মই দিল্লীত অনুষ্ঠিত অক্সৰা থিয়েটাৰত হৈছিলে এই অনুষ্ঠানটি MIHOৰ তৰফৰ পৰা হৈছিলে মিছেছ ইণ্ডিয়া হোম মেকাৰ সেই তাতে মই ক্লাছিক কেটেগৰীত মই উইনাৰ হ'বলৈ সক্ষম হ'লোঁ তাত প্ৰায় 40গৰাকীমান হৈছিলে মিছেছ বাংগালোৰৰ আছিলে দাৰ্জিলিঙৰ আছিলে তাৰপিছত হাৰিয়ানাৰ আছিলে অসমৰো কেইবাগৰাকীও আছিলে দিল্লীৰো বহুত কেইগৰাকী আছিলে মোৰ অনুভৱ বহুত বেছি ভাল কাৰণ এইটো মোৰ কলেজত পঢ়ি থকা দিনৰ পৰাই মোৰ এটি সপোন আছিলে যে মই আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এটি শ্ৰেষ্ঠত্বৰ খিতাপ লাভ কৰিবলৈ আৰু অৱশেষত মোৰ সেই সপোন পূৰ হ'ল আজি মোৰ অনুভৱ বহুত বেছি ভাল ভৱিষ্যতে মই আন্তৰ্জাতিক পৰ্যায়ত যাবলৈ বিচাৰোঁ মিছেছ কুইন অফ ইউনিভাৰ্ছৰ বাবে যদি মোৰ ভাগ্যই যদি লগ দিয়ে তেনেহ'লে মই বিদেশলৈ গৈ সেই সন্মান বুটলি আনিবলৈ আশা ৰাখিছোঁ আৰু ৰাইজৰ যদি মৰম চেনেহ আৰু সঁহাৰি যদি পাওঁ নিশ্চয় মোৰ সেই সপোনো পূৰ হ'ব মই 19 চনৰ পৰাই অসমত মই এই প্ৰতিযোগিতাসমূহৰ লগত জড়িত যিহেতু মই পঢ়ি থকা অৱস্থাত এইখন প্লেটফৰ্ম নাছিলে কিন্তু আজিকালি অসমৰ বিভিন্ন ঠাইত মিছেছসকলৰ বাবেও এই এখন মঞ্চ দিছে আৰু এই মঞ্চখনৰ মই সুবিধাবিলাক লৈ আছোঁ 19 চনত মই মৰাণত এটি অনুষ্ঠান আইকন আসাম তাত উইনাৰ হৈছিলোঁ তাৰপিছত বৰদৈচিলা তাৰপিছতে মেগা ফিচ অফ আসাম নৰ্থ ইষ্ট গ্লাম আইকন মিছেছ পাৰফেক্ট আৰু বৰ অসমতো মই মানে উইনাৰ আৰু কেইটামান শ্ব'ত মই ফাৰ্ষ্ট ৰানাৰ্ছ আপ হৈছিলোঁ তাৰপিছতে যোৱা বছৰ মই গুৱাহাটীত ITA মাছ প্ৰাগজ্যোতিষ মাছখোৱাত তাত নৰ্থ ইষ্ট গ্ল'বেল নৰ্থ ইষ্ট ইণ্ডিয়া গ্ল'বেল ইণ্টাৰনেশ্যনেলত মই উইনাৰ হ'বলৈ সক্ষম হৈছিলোঁ মোৰ পৰিয়ালত মোৰ শহুৰ শাহু আৰু মোৰ বৰজনা জা আছে আৰু মোৰ ছোৱালী দুজনী আছে কেনে সহায় কৰে মানে মই ইয়াত চাবলৈ গ'লে নিজৰ ছোৱালীৰ নিচিনাকৈ আছোঁ মোৰ শহুৰ শাহুৰে মোক কোনোদিনো এই দিশত বাধা দিয়া নাই সদায় প্ৰেৰণা দি আছে আৰু মোৰ ছোৱালী দুজনীটো মোৰ প্ৰেৰণা আৰু মোৰ শক্তি হয় সৰুজনী ছোৱালীয়ে মোক প্ৰশিক্ষণ দি থাকে তাই এই দিশত বহুত ৰাপ আছে আৰু তাইও আগবাঢ়ি গৈছে মোৰ লগতে আৰু মোৰ বহুতখিনি শুভাকাংক্ষী আছে যিসকল শুভাকাংক্ষী মোৰ তেজতকৈও বহুত বেছি ওপৰত বুলি ক'ব লাগিব তাৰ ভিতৰত মোৰ বান্ধৱী বাল্যকালৰ বান্ধৱী স্বপ্নালী গগৈ নামটো উল্লেখ কৰিবই লাগিব আজি দিল্লীলৈ তাই মোক লৈ গৈছিলে তাই সহযোগ যদি নোহোৱা হ'লে হয়তো মই এই মানে যি পালোঁ এয়া পাবলৈ হয়তো মোৰ বাবে অলপমান সমস্যা হ'লহেঁতেন তাইলৈ মই এই জৰিয়তে মই ধন্যবাদ জনাইছোঁ।